অসমত আপোনালোকে কৈছিল যে বিজেপি কোনো অসমত শক্তি নহয়, কিন্তু আজি সকলোৱে মানিবলৈ বাধ্য হৈছে যে বিজেপি মহাশক্তি। ধৰক ভাৰতীয় জনতা পাৰ্টিৰ বিধায়কসকলে সুন্দৰভাৱে সমষ্টি পৰিচালিত কৰে, সুন্দৰভাৱে শাসন পায়, আৰু সেইকাৰণে আজি তেওঁলোকৰ কিছু বিধায়ক আমাৰ দল যোগদান কৰাৰ কাৰণে আহিছে। চাওক, এতিয়া মই বেলেগ চিনি পাওঁ, মই ভাৰতীয় জনতা পাৰ্টিক চিনি পাওঁ, পদুম ফুলটো চিনি পাওঁ, মোৰ প্ৰতীক হ'ল পদুম ফুল আৰু মোৰ ঘৰ হ'ল ভাৰতীয় জনতা পাৰ্টি। পৰিয়ালৰ মানুহখিনি স্কোপ পাবলৈ এইটো বিজেপিত নচলে। ভাৰতীয় জনতা পাৰ্টিৰ যেতিয়া নিৰ্বাচন হয়, সমগ্ৰ দেশৰ কাৰ্যকৰ্তা জঁপিয়াই পৰে, আমি সেইধৰণে আগবাঢ়ি যাওঁ। ইয়াত সেই উজনি, নামনি, যোৰহাট, শিৱসাগৰ, কামৰূপ, দৰং তেনেকুৱা ধৰণৰ সেইবিলাক ডেফিনেশ্যন নাছিলে। ভাৰতীয় জনতা পাৰ্টিৰ উজনি নামনি নাই। মাননীয় মুখ্যমন্ত্ৰী, প্ৰাক্তন মুখ্যমন্ত্ৰীটো ডিব্ৰুগড়ৰে আছিলে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মাদেৱীয়া জালুকবাৰী সমষ্টি, এইবিলাক কথা নাই আমাৰ, বহুত ধৰণৰ কথা ক'ব, কিন্তু আমাৰতো দলত কোনো এতিয়া বিভেদ নাই না, উজনি নামনি। আমি ভাৰতীয় জনতা পাৰ্টি, সমগ্ৰ অসমখনৰ কথা ক'লোঁ, সমগ্ৰ দেশৰ কথা চিন্তা চৰ্চা হয় ইয়াত, আৰু আমি একদম এই ৰিজনেল ফৰ্চ নহয়তো। আমি পাৰ্টি উইথ ডিফাৰেঞ্চ, আমি আইডিঅলজি আছে, এই আইডিঅলজিটোহে প্ৰতিটো মুহূৰ্ততে আমি ইষ্টাব্লিছ কৰিব বিচাৰোঁ। নমস্কাৰ, সমুদৰ্শকলৈ স্বাগতম জনাইছোঁ ৰিচ টাইমৰ এই বিশেষ অনুষ্ঠানলৈ। আৰু আজি আমাৰ সৌভাগ্য, আজি আমি উপস্থিত আছোঁ দিছপুৰত, কাৰণ আজি আমাৰ লগত আছে ৰাজ্যিক বিজেপিৰ সভাপতি, নৱনিযুক্ত সভাপতি। গতিকে সভাপতিৰ লগত বহু মনৰ কথা আজি আপোনালোকক জনাম। তেওঁ বহুতে কয় যে তেওঁ বহু কম কথা পাতে, গতিকে আমিও চাওঁ আজি যে আমাৰ অনুষ্ঠানৰ জৰিয়তে তেওঁ মনৰ কথাখিনি আমাৰ ৰিচ টাইমৰ দৰ্শকসকলক ক'বনে নাই। গতিকে আহক দৰ্শকসকল, আমি স্বাগতম জনাওঁ আমাৰ সকলোৰে শ্ৰদ্ধাৰ ভৱেশ কলিতা ডাঙৰীয়াক। আপোনাক বহুত বহুত স্বাগতম জনাইছোঁ। সভাপতি হিচাপে দায়িত্বভাৰ পোৱাৰ পিছতে আপোনাৰ অনুভৱ আমাৰ দৰ্শকসকলে গম পাইছে, কিন্তু আজি ৰিচ টাইমৰ জৰিয়তেও কিছু কথা দৰ্শকসকলক জনাব বিচাৰিছোঁ। হয়, আপুনি প্ৰথমে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু আজি বিশেষ মুহূৰ্তত মই ভাৰতীয় জনতা পাৰ্টিৰ সভাপতি হিচাপে দায়িত্ব লৈ ৰিচ টাইম নামৰ চেনেলটোৰ জৰিয়তে কিছু মনৰ কথা বা ভাৰতীয় জনতা পাৰ্টি কিদৰে চালন কৰা হয়, আমাৰ সংচালন যিটো হয় কাৰ্যপদ্ধতি, লগতে এনেকুৱা যে আনুষংগিক প্ৰশ্ন অৱতাৰণ কৰিছে, তাৰ বাবে আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। সঁচাই মই দলৰ দায়িত্ব ল'লোঁ এজন ৰাজ্যিক সভাপতি হিচাপে। তাৰ আগতে দলত বিভিন্ন ধৰণে বিভিন্ন সময়ত সেৱা জনাই আছিলোঁ বা সেৱা আগবঢ়াই আছিলোঁ, আৰু পৰৱৰ্তী সময়ত মোক দলেই ৰাজ্যিক সমিতিৰ সভাপতিৰ দায়িত্ব ন্যস্ত কৰিলে। পোনপ্ৰথমে মই ৰাষ্ট্ৰীয় সমিতিক মোৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। মাননীয় আমাৰ দলৰ ভাৰতীয় জনতা পাৰ্টিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা ডাঙৰীয়া, দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী শ্ৰদ্ধেয় নৰেন্দ্ৰ মোদী ডাঙৰীয়া, আমাৰ গৃহমন্ত্ৰী সন্মানীয় অমিত শ্বাহ ডাঙৰীয়া, অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া, প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া, আটাইবিলাককে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আজি দলৰ পৰিসৰ বহুত বৃদ্ধি হৈছে, আৰু এই ক্ষেত্ৰত দল চলাওঁতে নিশ্চিতভাৱে বহুত প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব। এই প্ৰত্যাহ্বানক নেওচি আমি ভালদৰে কাম কৰি ভাৰতীয় জনতা পাৰ্টিক নামৰ যিটো আমৰেলা, যিটো বটবৃক্ষ, এই বটবৃক্ষৰ তলত সকলোকে একত্ৰিত কৰি আগন্তুক দিনত আমি আমাৰ দলটোৰ গৰিমা বৃদ্ধিৰে জনমানসত আৰু অধিক জনপ্ৰিয় কৰাৰ কাৰণে কাম কৰি যাবলৈ আমি প্ৰতিশ্ৰুতিবদ্ধ। আপুনি যেতিয়া বিজেপিত জইন কৰিছিলে, বহু বছৰ আগৰ কথা কৈছোঁ, সেইখিনি সময়ত আজিৰ যিটো বিজেপিৰ যিটো এটা ছবি আমি চবেই দেখা পাইছোঁ, সেইখিনি সময়ত সেই ছবিটো একেবাৰে সাধাৰণ ধৰণে আছিলে, বহুতে নাজানিছিলে আজি এইটো ৰূপ হ'ব বুলি আমি সপোনতো কোনেও ভবা নাছিলোঁ। কিন্তু আপুনি সেইখিনি সময়তে বিজেপিত যোগদান কৰিছিলে, সন্মুখত কি লক্ষ্য আছিলে? চাওক, আমি 1991 চনৰ পৰা এই দলত যোগদান কৰিছোঁ, এই ছাত্ৰ অৱস্থাৰ পৰা, একদম চেমনীয়া বুলি ক'ব লাগিব। এই চেমনীয়া অৱস্থাৰ পৰা আজি আহি আহি এই অৱস্থালৈ আমি পালোঁ যে বিৱৰ্তন হ'ল, বিৱৰ্তনৰ অবিহনে বুলি পৰিৱৰ্তন নহয়। সুন্দৰ এক পৰিৱেশ আজি কাঠামো ভাৰতীয় জনতা পাৰ্টিত গঢ়ি উঠিছে। আজি সমগ্ৰ দেশতেই ভাৰতীয় জনতা পাৰ্টিৰ ৰাজ্য শাসিত শাসন আছে, অসমতো প্ৰতিখন পঞ্চায়ততে আমাৰ আধিপত্য আছে। আজি সকলো স্তৰত ভাৰতীয় জনতা পাৰ্টিৰ যিটো আমাৰ ধাঁচা, এই ধাঁচাটো বা সাংগঠনিক ভেটিটো মজবুত হৈছে।
জানা ধৰত আজি অসমত আপোনালোকে কৈছিল যে বিজেপি কোনো অসমত শক্তি নহয় কিন্তু আজি সকলোৱে মানিবলৈ বাধ্য হৈছে যে বিজেপি এক মহাশক্তি ধৰত ৰাজ্যই হওক ৰাষ্ট্ৰ ৰাজনীতিত এক পৰিণত হ'বলৈ সক্ষম হৈছে আৰু বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ব্যক্তি আমাৰ যোগদান আমাৰ দলত যোগদান কৰিলে 2011 চনৰ পিছত ভাৰতীয় জনতা পাৰ্টিৰ প্ৰতি যিটো লহৰ বলিলে দেশজুৰি বা ৰাজ্যজুৰি ইয়ে সঁচাই আৰু তাৰ আগতে বহুত ভাবিছিল আপোনালোকৰ নিচিনা পত্ৰকাৰ বন্ধু বান্ধৱী বাইদেউ কৈছিল যে ভাৰতীয় জনতা পাৰ্টি চৰকাৰ গঠন কৰিবলৈ হ'লে ঠিক তেনেকুৱা নেতাৰ অভাৱ আছিল বুলি আপোনালোকৰ পত্ৰযোগে আমি দেখিবলৈ কিন্তু আজি দেখিবলৈ পাইছোঁ যে ভাৰতীয় জনতা পাৰ্টিত কিমান ধৰণৰ মানে এবল দক্ষ আৰু সমৰ্থবান নেতা আছে ইতিমধ্যে অসমৰ ৰাইজে গম পাবলৈ সক্ষম হৈছে আৰু লগতে এইটো কওঁ যে আজি দেশ যিদৰে পৰিচালিত হৈছে ৰাজ্য যিদৰে পৰিচালিত হৈছে তেনে এখন দিশখনত বেলেগ দলত থকা বা বেলেগ দল শাসিত আমাৰ যিবিলাক বিধায়ক আছে সেই সমষ্টিতে আনকি একজনৰো উঠিছে যে ভাৰতীয় জনতা পাৰ্টিৰ বিধায়কসকলে সুন্দৰভাৱে সমষ্টি পৰিচালিত কৰে সুন্দৰভাৱে শাসন পায় আৰু সেইকাৰণে আজি তেওঁলোকৰ কিছু বিধায়ক আমাৰ দল যোগদান কৰাৰ কাৰণে আহিছে যেনেকুৱা ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়া সমষ্টিবাসীৰ লগত আলোচনা কৰি কেনে আমাৰ দলে যোগদান কৰিছে যে ভাৰতীয় জনতা পাৰ্টি একমাত্ৰ দল যি দলে অসমক 5খন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য হিচাপে পৰিব মানে গঠন কৰা বা পৰিৱেশত লৈ যোৱাৰ এক ৰচনা বা এক পৰিকল্পনা কৰিব পাৰে ঠিক তেনেকুৱা খাতিৰত সঁচাই আমি বহুত দুদিনত পাৰ্টি কৰিছিলোঁ মই বুথ পৰ্যায়ৰ পৰা মণ্ডলস্তৰৰ পৰা জিলাৰ পৰা ৰাজ্যিক স্তৰলৈ আহি আজি ৰাজ্যিক হওঁতে গৈছোঁ মই গোটেই ভাৰতীয় জনতা পাৰ্টিৰ যিটো মানে ইতিহাস 30 বছৰীয়া মই ইতিহাস মই প্ৰত্যক্ষভাৱে দেখি আহিছোঁ অনুধাৱন কৰিছোঁ বা পৰিস্থিতিৰ সন্মুখীন হৈ আহিছোঁ সেই ক্ষেত্ৰত আজি ভাৰতীয় জনতা পাৰ্টি এই বটবৃক্ষত পৰিণত হৈছে ফুলে ফলে যতিষ্কাৰ এজোপা বৃক্ষৰ নিচিনা হৈছে যে সঁচাই সেইসকল তেতিয়াৰ যিসকল আমাৰ নেতা আছিল বা নেতৃত্ব আছিল তেওঁলোকক শ্ৰদ্ধা কৰিছোঁ তেওঁলোকৰ মই বাদানুতাক সন্মান জনাইছোঁ বিন্দুৰ পৰা ৰেখা হয় তেওঁলোকে তেতিয়া বিন্দুডাল আৰম্ভ কৰিছিল আজি বিভিন্ন ধৰণৰ ৰেখা হওক সৰল ৰেখাই হওক বক্ৰ ৰেখাই হওক বা অন্যান্য বৰ্ডাৰ লাইনে আজি বনাবলৈ আমি সক্ষম হৈছোঁ চ' তেনেকুৱা স্থলত আজি আমাৰ সদস্য সংখ্যা অসমতে 42 লাখ হৈছে মই দেশৰ কথাত নকওঁ আৰু দেশৰ ভিতৰত নহয় পৃথিৱীৰ ভিতৰত আটাইতকৈ মানে সদস্য সংখ্যাত শ্ৰেষ্ঠ দল হিচাপে পৰিণত হ'বলৈ সক্ষম হৈছে চাওক আজি 91 চন যদি চাওঁ আমাৰ ভাৰতবৰ্ষৰ কেইবাখনো ৰাজ্যত চৰকাৰ আছিলে গুজৰাটকে মধ্যপ্ৰদেশ ৰাজস্থানকে ধৰি কিন্তু নৰ্থ ইষ্টত নাছিলে নৰ্থ ইষ্টত ওপৰত এজন দুজন অসমত 11জন বা 10জন MLA আছিলে 2জন সাংসদ আছিল ঠিক তেনেকুৱা পৰ্যায়ৰ পৰা আহি আহি কেতিয়াবা 4জন হয় কৰবি কেতিয়াবা 10জন হয় কিন্তু 2011 চনৰ বছৰত সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া যেতিয়া এণ্ট্ৰি হ'ল আকৌ 2015 চনত হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যেতিয়া এণ্ট্ৰি হ'ল যে অসমৰ সকলো জাতি জনগোষ্ঠী অসমৰ সকলো সন্মানৰ ভোটাৰ ৰাইজ বা ব্যক্তিয়ে এক অনুধাৱন কৰিলে যে হয় ভাৰতীয় জনতা পাৰ্টিত সেই এতিয়া মেইন ধাৰাটো চলিব যে ভাৰতীয় জনতা পাৰ্টি এক সুন্দৰ অসমৰ কাঠামো গঢ়িবলৈ সক্ষম হ'ব এই কথাটো এই বিশ্বাসটো অসমবাসীৰ মাজত এক সপোনি পুতিলে যাৰ অন্তৰত আজি ভাৰতীয় জনতা পাৰ্টি এই অৱস্থালৈ আহিবলৈ সক্ষম হৈছে সেইটো একেবাৰে সত্য কথা একেমুখে সকলোৱেও স্বীকাৰ কৰিব মোৰ আন এটা প্ৰশ্ন আপুনি 91 চনত বিজেপিত জইন কৰিছিলে মই ভাবোঁ 91 সেইখিনি সময়ৰ আগৰ সময়ছোৱা বহু দৰ্শকে নাজানে নাজানে 91ৰ পিছত ধৰক আপুনি সাধাৰণ এজন কৰ্মীৰ পৰা আজি এইখিনিলৈ আহিছে হয় সেইখিনিলৈ আমি আহিম কিন্তু তাৰ আগৰ পৰ্যায়ত আপুনি কি কি কৰিছিলে মানে মেট্ৰিক দেওনা পাৰ হৈ হাই ছেকেণ্ডেৰী এডমিশ্যন লৈছোঁ সেই মুহূৰ্তত মই মানে পাৰ্টিত সোমাইছোঁ মই তেতিয়া বিদ্যাৰ্থী পৰিষদৰ সদস্য আছিলোঁ অখিল ভাৰতীয় বিদ্যাৰ্থী পৰিষদ তাৰ পৰা আহি মই ভাৰতীয় জনতা পাৰ্টিত আহিছোঁ আৰু যুৱ মৰ্চাৰ দায়িত্ব লৈছোঁ আমাৰ আৰু এটা প্ৰশ্ন সুন্দৰ প্ৰশ্ন 2টা দশক জুৰি আপুনি বিজেপিৰ লগত জড়িত হৈ আছে এই 2টা দশকত 3টা দশক এই 3টা দশকৰ আৰম্ভণিটো সাধাৰণ এজন কাৰ্যকৰ্তা তৃণমূল পৰ্যায়ৰ কৰ্মী আছিলোঁ তাৰ পৰা গ্ৰেজুৱেলি আহি আছোঁ বুথত বহিলোঁ ফাৰ্ষ্ট প্ৰথমবাৰ বুথ কাম কৰিব লাগে তাৰপিছত মণ্ডল স্তৰত দায়িত্ব ল'লোঁ তেতিয়াৰ মণ্ডলটো সমষ্টি ভিত্তিক আছিলে অৱশ্যে ডাঙৰ আছিলে এতিয়া মণ্ডল হ'ল আমাৰ মানে মণ্ডল মানে ব্লক পৰ্যায় এটা কমিউনিটি ডেভেলপমেণ্ট ব্লক বা এখন টাউন সমিতিতে মণ্ডল বুলি কয় তাৰ আগতে মণ্ডল বুলি কওঁতে আমাৰ গোটেই সমষ্টি এটা LAC কৈছিলে এটা LAC আমি সমষ্টিটোক মণ্ডল আছিলে
গোটেই সৰু নাছিলে তাৰপিছত মণ্ডলটোৰ পিছত জিলা আহিলোঁ আমি জিলাৰ মই সাধাৰণ সম্পাদক জিলাৰ তেজাৰাৰ জিলাৰ সভাপতি তাৰ পৰৱৰ্তী তাৰ মাজ আগতো মই ৰাজ্যিক কাৰ্যনীয় সদস্য আছিলোঁ আৰু কেইবাবাৰো ষ্টেট কাউঞ্চিলৰ সদস্যও আছিলোঁ তাৰপিছত জিলা সদৌ হোৱাৰ পিছতে মই ৰাজ্যিকত আহিলোঁ ৰাজ্যিকৰ পৰা সম্পাদক সাধাৰণ সম্পাদক আমাৰ সম্পাদক দুজনকৈতো মই সম্পাদকৰ দায়িত্বটো আছিলোঁ আৰু সাধাৰণ সম্পাদকো আছিলোঁ তাৰ পৰৱৰ্তী সময়ত মই মন্ত্ৰী হৈ থাকোঁতে দলৰ বিভিন্ন কাম কাজ কৰি আছিলোঁ তাৰ যেনেকৈ মই নিৰ্বাচনী বিষয়াও আছিলোঁ আমাৰ ৰাজ্যিক যি যোৱা সাংগঠনিক নিৰ্বাচন হৈ গৈছিলে ৰঞ্জিত দাস ডাঙৰীয়াৰ নেতৃত্বত যি হৈছিলে তাত মই মোক মানে যি প্ৰমুখ বুলি কয় নিৰ্বাচনী প্ৰভাৰী আছিলোঁ ৰাজ্যিকৰ ঠিক তেনেকুৱা কামো মই কৰিছিলোঁ এই যে তিনিটা দশকত আপুনি আপোনাৰ 100% দিছে সেই 100% দিয়া বা আপোনাৰ যিখিনি একদম তৃণমূলৰ পৰা এতিয়ালৈকে যিখিনি কষ্ট সেইখিনি কষ্টই নিশ্চয় সকলোৰে চকুত পৰিছে আৰু সেইকাৰণে উপহাৰ স্বৰূপে দলে আমাক বহুত দিলে দলৰ কাৰণে আজি ভৱেশ কলিতাক চিনি পাইছে নহ'লে আপুনি মোক আজি চিনি নাপালে হয় সেইকাৰণে দলটোৱে আমাক বহুত দিছে মোৰ প্ৰশ্নটো হৈছে মই কৈছোঁ যে দলে আমাক বিধায়ক বনালে মন্ত্ৰী হ'লোঁ আকৌ ৰাজ্যিক সভাপতিও হ'লোঁ যে আমাক বহুত দিলে কিন্তু আমি কিবা কিমান দিব পাৰিছোঁ এইটো নিজকে কথা আৰু যিহেতু দায়িত্ব পাইছোঁ এই দায়িত্ব সুন্দৰভাৱে যেন পালন কৰিব পাৰোঁ অসমৰ ৰাইজৰ আশীৰ্বাদ পুষ্ট হ'ব পাৰে ভাৰতীয় জনতা পাৰ্টি মই প্ৰথমেই কৈছোঁ যে আমাৰ এই দলটোত সকলো জাতি জনগোষ্ঠীক একত্ৰিত কৰি কিদৰে আমি অসমখনক এখন স্বাভিমানী অসমলৈ লৈ যাব পাৰোঁ লগতে আমাৰ যি মিত্ৰগোষ্ঠী আছে মিত্ৰগোষ্ঠী যেনেকৈ অসম গণ পৰিষদ EBPL তেওঁলোকৰ লগত সুখত মানে পৰিৱেশ ৰচনা কৰি এক মধুৰ সম্পৰ্কৰে আগন্তুক দিনত আমি চৰকাৰেই হওক সংগঠনেই হওক আমি সকলো ক্ষেত্ৰত সহযোগিতা আগবঢ়াই লৈ যাব বিচাৰোঁ মোৰ প্ৰশ্নটো আছিলে যে সেইকাৰণে নিশ্চয় আপুনি এই আসনখন আপোনাক উপহাৰ হিচাপে দিছে কাৰণ এজন এনেকুৱা ধৰণৰ যিজনে সভাপতিৰ দায়িত্ব ল'ব সকলোখিনি দক্ষতা থাকিব লাগিব আৰু ইমানখিনি নাভাবোঁ যে মোৰ দক্ষতা যে আছে মই নাভাবোঁ কিন্তু মই চেষ্টা কৰি যাম কিদৰে চৰকাৰৰ জনকল্যাণকামী আঁচনিখিনি আমি বুথ স্তৰত লৈ যাব পাৰোঁ হয় দ্বিতীয় কথা কিদৰে আমি এক সুন্দৰ পৰিৱেশ ৰচনা কৰি দল আৰু চৰকাৰৰ মাজত মধুৰ সম্পৰ্কৰে প্লাছ আমাৰ যি মিত্ৰগোষ্ঠী আছে মিত্ৰগোষ্ঠীলৈ সুন্দৰ সৌহাৰ্দ্য পৰিৱেশত আমি আগবাঢ়ি যাব পাৰোঁ বৃহত্তৰ অসমখনৰ স্বাৰ্থত খিলঞ্জীয়াসকলৰ স্বাৰ্থত আপোনাৰ নিজৰ আহিব লগা দিনত আপোনাৰ নিজৰ কি সপোন আপুনি লৈ এতিয়া চাওক এতিয়া মই বেলেগ চিনি নাপাওঁ মই ভাৰতীয় জনতা পাৰ্টীক চিনি পাওঁ পদুম ফুলটো চিনি পাওঁ মোৰ প্ৰতীক হ'ল পদুম ফুল আৰু মোৰ খৰ হ'ল ভাৰতীয় জনতা পাৰ্টী বুজি পাইছেনে এতিয়া মই ভাৰতীয় জনতা পাৰ্টীক চিনি কাৰণ ভাৰতীয় জনতা পাৰ্টীয়ে মোক বহুত দিলে এই যিখিনি দিছে সেইখিনি মই সন্মান সহকাৰে ৰাইজৰ আগত লৈ যাব বিচাৰোঁ পাৰ্টীটোৰ গৰিমা বৃদ্ধি কৰিব বিচাৰোঁ পাৰ্টীটো আৰু মনোগ্ৰাহী কৰিব বিচাৰোঁ আৰু পাৰ্টীৰ জৰিয়তে যেন সমাজ সেৱা কৰিব পাৰোঁ সমাজত সংস্কাৰমূলক কাম কৰিব পাৰোঁ সমাজখনক এক সুন্দৰ গতিত লৈ যাব পাৰোঁ সেইটোৱে মোৰ আজিৰ ডেটত মানে কি গ'ল বুলি ক'ম বহুত ধুনীয়া এটা চিন্তাধাৰা আমিও সেইটোৱে বিচাৰোঁ সকলোৰে এটা আমাৰ মনত এনেকুৱা ধৰণৰ কথা এটা সদায় চলে যে এজন ৰাজনীতিলৈ আহিব হ'লে পৰিয়ালটো এটা বেকগ্ৰাউণ্ডটো ৰাজনীতিৰ পৰাই আহে আচলতে এইটো কিমান দূৰ সত্য আপোনাৰ পৰা জানিব বিচাৰিছোঁ আপোনাৰ বেকগ্ৰাউণ্ডটো এনেকুৱা নেকি ভাৰতীয় জনতা পাৰ্টীৰ পাৰ্টি উইথ ডিফাৰেঞ্চ ভাৰতীয় জনতা পাৰ্টি নামৰ যিটো ছাবজেক্ট এইটো বহুতে ষ্টাডি কৰাৰ প্ৰয়োজন আছে মই কৈছোঁ আমাৰ দল হ'ল ফেমিলি আৰু হয় অন্য দল হ'ল ফেমিলি কথাটো বুজি পাইছেনে আমি হ'লোঁ ফেমিলি আৰু আৰু বেলেগ দলবিলাক কি ফেমিলিতান্ত্ৰিক যে আমাৰ দলত মোৰ দেউতা ৰাজনীতিৰ লগত জড়িত নহয় ৰাজনীতি অ আ ক খ নাজানা ব্যক্তিৰ ঘৰৰ পৰা মই আহি আজি ৰাজনীতি পথাৰখনত আছোঁ যে অন্য দল কি হয় মাক দেউতাক সেই দলত থাকিলে তেওঁলোকৰ মানে কিবা উত্তৰসূৰী হিচাপে লয় মানে কি কয় এইটো আমাৰ যি বুলি কয় মানে ছাকচেছৰ যিটো কয় যে তেওঁলোক উত্তৰসূৰী হৈ পৰে আমাৰ দল এইটো নাই আমাৰ কাৰোবাৰ ৰাষ্ট্ৰীয় সভাপতি থাকিলে তেওঁৰ পুতেক যে ৰাষ্ট্ৰীয় সভাপতি হ'ব লাগিব মুখ্যমন্ত্ৰী হ'লে যে তেওঁৰ পৰিয়ালৰ মানুহখিনি স্কোপ পাবলৈ এইটো বিজেপিত নচলে যিটো জল জল পটপট আপোনাক দেখিবলৈ পাইছে মই যদি কেইটামান নাম পটপট কৰি কৈ দিওঁ আজি চাওক ৰাজনাথ সিং ডাঙৰীয়া আমাৰ ৰাষ্ট্ৰীয় সভাপতি আছিলে সন্মানৰ উপ ৰাষ্ট্ৰপতি ভেংকায়া নাইডু ডাঙৰীয়া সময়ত দলৰ সভাপতি আছিলে আমাৰ অমিত শ্বাহ ডাঙৰীয়া সন্মানৰ গৃহমন্ত্ৰী তেখেত দলৰ সভাপতি আছিলে এতিয়া জে পি নাড্ডা অসমত যদিও চাই ইন্দ্ৰমণি বৰা ডাঙৰীয়া প্ৰবীণ বৰাৰ পিছত ইন্দ্ৰমণি বৰা ডাঙৰীয়া হ'ল তাৰপিছত নাৰায়ণ বৰকটকী ডাঙৰীয়া তাৰপিছত ৰাজেন গোহাঁই ডাঙৰীয়া
ৰাজেন ভাই ডাঙৰীয়াৰ পিছত আকৌ ইন্দ্ৰমণি বৰা ডাঙৰীয়া আছিল। ইন্দ্ৰমণি ডাঙৰীয়া হোৱাৰ পিছতে ৰমেন ডেকা ডাঙৰীয়া আছিল। নৱেন ডেকা ডাঙৰীয়া সভাপতি হোৱাৰ পিছতে ৰঞ্জিত দত্ত ডাঙৰীয়া আছিল। ৰঞ্জিত দত্ত ডাঙৰীয়াৰ পিছতে সৰ্বৰ্ণ সোণাল লগা, সৰ্বৰ্ণ সোণাল ডাঙৰীয়াৰ পিছতে সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া, এগেইন আকৌ সৰ্বৰ্ণ সোণাল মানে আমাৰ সভাপতি আছিল। তাৰ পৰৱৰ্তী সময়ত ৰঞ্জিত দাস ডাঙৰীয়া হ'ল। ৰঞ্জিত দাস ডাঙৰীয়া দুটাকৈ তাম কটালে, মানে এটা তাম কণ্টিনিউ কম সম্পূৰ্ণ হোৱা নাছিলে, ছমাহ গৈছে বা এবছৰ গ'ল। দ্বিতীয়তে লাষ্টত মই আহিলোঁ, ঠিক চাওক ইয়াত কোনোবা পৰিয়ালৰ হেৰি পৰিক্ৰমা আছে নেকি, সেইকাৰণে কৈছোঁ আমি ফেমিলিয়াৰ পাৰ্টি, আমাৰ কোনো ভাৰতীয় জনতা পাৰ্টি জাত পাতৰ ৰাজনীতি নকৰে, এপিচমেণ্টৰ ৰাজনীতি নকৰে, যে পাৰ্টি উইথ ডিফাৰেঞ্চ, আমি আইডিঅলজি আছে, এই আইডিঅলজিটোহে প্ৰতিটো মুহূৰ্তত আমি ইষ্টাব্লিছ কৰিব বিচাৰোঁ। আপুনি মন্ত্ৰী আছিলে সেইখিনি সময়ত, আপুনি মন্ত্ৰী হোৱাৰ পিছত আপুনি কেনেকৈ শাসন কেনেধৰণৰ হয় আপুনি বহু ভালকৈ জানে। এইবাৰ যিহেতু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ তত্ত্বাৱধানত সকলোখিনি চলি আছে, আপুনি কওক এইখন চৰকাৰ আপোনাৰ মতে কিমান সুন্দৰ, কেনেধৰণে, কিমান নিয়াৰিকৈ আগবাঢ়ি ভালদৰে চলি আছে? মাত্ৰ দুমহীয়া কাৰ্যকাল হ'ল, সকলোৱে দেখিছে অসমৰ ৰাইজে। মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আপুনি যদি সোধে যে 100ৰ ভিতৰত কিমান দিব বা 10ৰ ভিতৰত কিমান দিব, মোৰ হাতত আপুনি 10 বিচাৰিছিলোঁ, মোৰ থাকিলে আৰু 1 নম্বৰ বেছিহে দিলোঁ চাফ চিকুণৰ কাৰণে। হয়, বুজি পাইছেনে? যে সুন্দৰভাৱে পৰিকল্পিতভাৱে চৰকাৰখন আগবাঢ়িছে। মই মাত্ৰ আপোনাৰ 3টা বিন্দু ক'ম। প্ৰথমে কথা হ'ল, এটা প্ৰজন্ম ধ্বংসৰ মুখৰ পিনে গৈ আছিল, বহুত পৰিয়ালত অশান্তি বিৰাজ কৰিছিল। সেই প্ৰজন্মটোক মৃত্যুৰ মুখৰ পৰা উভতাই অনাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ যি বলিষ্ঠ নেতৃত্ব, এই বলিষ্ঠ নেতৃত্বৰ জৰিয়তে আজি অসমত যি চলি আছিল বৰবিষ ড্ৰাগছৰ যি বেহা, এই বেহা বন্ধ কৰাৰ কাৰণে তেখেতৰ যি প্ৰয়াস, তেখেতৰ যি চেষ্টা, তেখেতৰ যি পৰিকল্পনা, আজি পুলিচ বিভাগটোক ইমান সক্ৰিয় কৰি, ইমান সুন্দৰভাৱে পুচিং কৰি অতি কম সময়ৰ ভিতৰতে এক ৰিজাল্ট দিবলৈ সক্ষম হৈছে। মই ভাবোঁ এইখন সমাজৰ পৰা এই বৰবিষৰ যিটো বেপাৰ 100% বন্ধ হ'ব। ইয়াৰ লগত জড়িত সকলোক মই সন্মানৰ ৰাইজক আহ্বান জনাম, আপোনালোকৰ চেনেল জৰিয়তে এই পুলিচ প্ৰশাসনক আপোনালোকে সহযোগিতা আগবঢ়াওক, নহ'লে আমি এটা জেনেৰেশ্যন শেষ হৈ যাবলৈ ওলাইছোঁ। এই বৰবিষ সমাজৰ বৰবিধি, এই ড্ৰাগছ মুক্ত এখন আমি অসম বা ৰাজ্য কৰিব লাগিব। এজন মাননীয় মুখ্যমন্ত্ৰী অকলে নোৱাৰে যদি আমি সকলোৱে ইয়াত সহযোগিতা আগনবঢ়াওঁ। সেইকাৰণে মই সকলোকে কৈছোঁ আপোনালোকৰ মিডিয়াৰ জৰিয়তে যে সঁচাই এখন সুন্দৰ সমাজ আমি পাবলৈ সক্ষম হ'ম, আমাৰ দৃঢ় বিশ্বাস আছে। আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যি বলিষ্ঠ পদক্ষেপ লৈছে মই বিশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। দ্বিতীয় কথাটো, চাৰ্কল অফিচাৰবিলাকৰ ট্ৰেঞ্চফাৰৰ ক্ষেত্ৰত আপোনালোকে দেখিছে যে এনেকুৱা চাৰ্কল অফিচাৰ থাকে, তেওঁলোকৰ কোনো ৰিকমেণ্ডেশ্যন নাপায়, কোনো বিধায়কৰ লগতো চিনাকি নাই, কোনো পলিটিকেল বেকগ্ৰাউণ্ডো নাই, কোনো নেতাৰ লগতো পৰিচিত নাই। আগতে কি হৈছিল, দুজন এজন মানে বিধায়কে কৈ এইবিলাক কৰিব পাৰিছিল যে মোক চাৰ্কল অফিচাৰজন লাগে। এইবাৰ কি হৈছে যে সুন্দৰভাৱে কোনো মন্ত্ৰী, চাৰ্কল অফিচাৰ মানে কোনো বিধায়ক, সাংসদৰ কোনো ৰিকমেণ্ডেশ্যন নাই, সুন্দৰভাৱে এখন জেনেৰেল অৰ্ডাৰ ওলাই দিছে আৰু সকলোৱে এটা ৰদ বদল কৰিছে আৰু তেওঁলোকে এটা সুখানুভৱ ফিল কৰিছে, এইটো বৰ ডাঙৰ কথা। তৃতীয় কথা, পুলিচত যিটো আনিলে OCবিলাক ট্ৰেঞ্চফাৰ হ'ল, OCবিলাকক মাতি নেতালে এজন দিয়া হ'ল যে আপোনালোকে এইদৰে কাম কৰিব লাগিব, এইখন সমাজ আপোনালোকৰ সমাজ, জনহিতাৰ্থে জনসেৱাৰ্থে এই চৰকাৰ ডেডিকেটেড 100%। এই যিটো মেছেজ দিয়ে ই অসমৰ ৰাইজক বহুত মানে আস্থা বিশ্বাসত লৈছে, অসমৰ ৰাইজে আকৌ চিন্তা কৰিছে যে সঁচাই BJP চৰকাৰখন আমাৰ চৰকাৰ, এইখন চৰকাৰে অসমৰ 3 কোটি 30 লাখ জনগণৰ কথা চিন্তা কৰিছে। সেইকাৰণে কৈছোঁ যে মই আপোনাক যে ক'লোঁ যে মাৰ্ক কিমান দিব, লগতে মুখ্যমন্ত্ৰী মহোদয়ৰ কাৰ্যালয় 24x7, এই TV চাই থাকিলে আগতে দেখিবলৈ পাইছিলোঁ কৰ্ণাটকত লিখাই থাকে 24x7, এতিয়া চৰকাৰত আহি গৈছে 24x7। সঁচাই এইবিলাকে আমাক বহুত আপ্লুত কৰে, বহুত ইনস্পিৰেশ্যন যোগায়। আৰু অসমৰ সন্মানীয় বহুত ব্যক্তিয়ে কৈছে যে সঁচাই খুব ভাল কাম চলিছে অসম। তো সেইকাৰণে মই কৈছোঁ এজন টুডে নহয় আগন্তুক দিনতো, যে যোৱা দুমাহত যিদৰে আৰু প্ৰতিটো বিভাগত যিটো সংস্কাৰ আহিল, প্ৰতিটো বিভাগতে ইয়াত পৰিৱৰ্তনৰ যিটো শব্দ গম পাইছে যে কিদৰে কাম কাজ কৰিব লাগে, আৰু বহুত আমোলাতান্ত্ৰিক নকৰি যিখিনি কাম হ'বলগীয়া কাম অধিক স্পীডি দ্ৰুতগতিৰে কৰাৰ কাৰণে মাননীয় মুখ্যমন্ত্ৰী মহোদয় সকলো প্ৰক্ৰিয়াক সৰলীকৃত কৰি চিম্প্লিফিকেশ্যন আনি
একখণ্ডর ব্যবস্থা লৈ গৈছে। তো ইয়ে আৰু আমাক সমাজ জীৱনতো গতিশীলতা দিব, লগতে গোটেই সিস্টেমটোত এক সংস্কারমুখী কৰি অসমখন সঁচাই যে পাঁচখন ৰাজ্যৰ ভিতৰত ভাৰতবৰ্ষ এখন হ'ব আমাৰ দৃঢ় বিশ্বাস আছে আৰু সেই দিশে আজি গতি কৰিছে। তাৰমানে পৰিৱৰ্তন আহিছে, তথাপি তাৰ মাজতে এই মহামাৰী পেণ্ডেমিকে যিটো এটা অৱস্থা কৰিলে বহু ক্ষেত্ৰত ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত বহু বেছি তেওঁলোকৰ ক্ষেত্ৰতে হানি হৈছে। এতিয়া এই ক্ষেত্ৰত আপোনালোকে এইবাৰৰ শিক্ষা ব্যৱস্থাটো লৈ বিভিন্ন ধৰণৰ আলোচনা চৰ্চা চলি আছে। সময় উপযোগী মানে আপুনি প্ৰশ্ন আজি অৱতাৰণ কৰিছে, উত্থাপন কৰিছে, ডিউৰিং দ্য ক'ভিড পেণ্ডেমিক শৈক্ষিক পৰিৱেশটো যে বিনষ্ট হৈছে সকলোৱে মানি লৈছে। এজন ইলিটাৰেট মানুহ গম পাইছে তেওঁৰ ল'ৰাজন যে স্কুলত যাব পৰা নাই, ছোৱালীজনী যে স্কুল বা কলেজ বা মহাবিদ্যালয় বা বিশ্ববিদ্যালয়ত যাব পৰা নাই বা টেকনিকেল ইনষ্টিটিউশ্যন যাব পৰা নাই, সকলো আমি বোধগম্য। আৰু এই কথাটো গোটেই কথাটো হ'ল মানৱ সভ্যতাৰ প্ৰতি এইটো ভাবুকি। ক'ভিড 19 আমাক লক্ষ লক্ষ ৰাজ্যিক জনতাক আক্ৰান্ত কৰিলে, বহুত ব্যক্তি আমাৰ বজাৰ লৈ গ'ল, আনকি আমাৰ অসমৰে সন্মানৰ দুজনকৈ বিধায়ক মৃত্যুমুখত পৰিব লগা হৈছে। ঠিক তেনেকুৱা পৰিস্থিতিত স্কুল খোলা দিলে বা আমি যিটো কয় আনুষ্ঠানিকভাৱে ফৰ্মেল এডুকেশ্যনৰ জৰিয়তে যি এক্সামিনেশ্যন পতাৰ ব্যৱস্থা আছে তাত কিছু অসুবিধা আছে। আৰু এইটো যিটো এটা হেলথৰ প্ৰট'কল মতে SOP মতে এইটো গোটেই চলি আছে, পৰীক্ষা পাতিব পাৰিলেতো যথেষ্ট সুখী, আমিও ভাল পাওঁ। কিন্তু যিটো পৰিৱেশ এই যে লকডাউন প্ৰক্ৰিয়াবিলাক দিছে, কি কাৰণে দিছে, যে চেনটো ছিঙিব লাগে, আমি মানুহক ডিষ্টেঞ্চত ৰাখিব লাগে, ছ'চিয়েল ডিষ্টেঞ্চ সকলো ক্ষেত্ৰত ৰাখিছে, কিপ ছ'চিয়েল ডিষ্টেঞ্চ বা মেইনটেইন ছ'চিয়েল ডিষ্টেঞ্চ, কি কাৰণে কৈছে, যে মানুহে মানুহৰ প্ৰতি শ্ৰদ্ধা, ৰেচপেক্ট টু ইচ আদাৰ, ছাছপেক্ট টু ইচ আদাৰ হৈছে। আপোনাক সন্দেহো কৰিব লাগিব, আপোনাক সন্মানো দিব লাগিব, কিজানি আপোনাৰ তাত পজিটিভে হৈ আছে। হয়, তেনেকুৱা পৰিৱেশত এই কথাটো এনেকৈ অতি সহজভাৱে কৈ দিয়া কথা নহয় যে এক্সামিনেশ্যন পাতিব লাগে, পাতিব পাৰিলে খুব ভাল, নাপাতিলে খুব বেয়া হ'ল, এনেকৈ ক'ব নোৱাৰি। এই গোটেইবিলাক পৰিঘটনা আমি কমন কিন্তু আমি আশা কৰিব পাৰোঁনে মানে চৰ্চা কৰিব লাগিব ক্লাছ, নিশ্চিতভাৱে ক'ভিড যেতিয়া আঁতৰি যাব সঁচাই দুটা বছৰ আমাৰ সাংঘাতিক লছ, বিশেষকৈ মেট্ৰিক আৰু হাই ছেকেণ্ডাৰী। মই ভাবোঁ এইবিলাক মানে এতিয়া স্কুল স্তৰত যদি আপুনি এছাইনমেণ্টত এক্সাম পাতিব লাগে, স্কুলীয়া পাঠ্যক্ৰমৰ যিটো মাদকতা, স্কুলত গৈ যি আমি প্ৰাৰ্থনা কৰি প্ৰাৰ্থনা গাই যি স্কুলত পাঠদান আৰম্ভ কৰে, ছাৰসকলে যেনেকৈ প্ৰথম শ্ৰেণীত ৰলগল কৰে, সেই মাদকতাটো কমপ্লিট বেলেগ। আৰু অনলাইনত পৰীক্ষা দিয়া হওক, অনলাইনত ক্লাছ লোৱাটো এইটো বেলেগ লাইন। তো সেই গুৰু ভক্তি, গুৰুৰ প্ৰতি শিষ্যৰ যিটো মৰম, শিষ্যৰ গুৰুৰ প্ৰতি যিটো শ্ৰদ্ধা আৰু গুৰুৰ যিটো শিষ্যৰ প্ৰতি, এইবিলাক কথা কেতিয়াও পাহৰিব নোৱাৰি। সেইবিলাক কথা তাতহে হয় যেতিয়া আপুনি ফিজিকেল যাব পাঠ্যক্ৰমত বা এটা শ্ৰেণীৰ কথাটো আমি সন্মানৰ শিক্ষক গুৰুজনে আমাক পাঠদান কৰিব, এই মজাটো বেলেগ থাকে। কেতিয়াবা ছাৰসকলে গালিও পাৰিছিল, সেই পৰিৱেশ আজি নোহোৱা হৈ গ'ল, সেইকাৰণে যিটো এটা ক'ভিড পেণ্ডেমিক। তো মই সেইকাৰণে ভাবিছোঁ এই পেণ্ডেমিক আঁতৰি যাওক, মানৱ সভ্যতাৰ জয়গা নহওক, আকৌ এক সুন্দৰ পৰিৱেশ পাম, যি সুন্দৰ পৰিৱেশত সকলো ধৰণৰ শিক্ষা মানে আমাৰ জেনেৰেল এডুকেশ্যনেই হওক, টেকনিকেলেই হওক, আদাৰ্ছ হওক, সকলো ক্ষেত্ৰত যেন আকৌ পুনৰ পৰিৱেশ আমি উভতাই পাওঁ, মই সেইটোহে কামনা কৰিম। আপুনি এই দায়িত্বভাৰ, সভাপতি দায়িত্বভাৰ লোৱাৰ আগতে এই আসনখনত মাননীয় ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়া আছিলে, তেওঁ দুটা কাল তেওঁ ৰাইজৰ কাৰণে সেৱা আগবঢ়াইছে, তেওঁক লৈ পেলাই আপুনি কি ক'ব বিচাৰে, তেওঁৰ কামখিনি লৈ কি ক'ব বিচাৰে? মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, নতশিৰে প্ৰণাম জনাইছোঁ। তেখেতে যিখিনি কাম কৰি থৈ গ'ল আৰু যিখিনি আধৰুৱা থাকিলে সেইখিনি মই কৰিব লাগিব, তেওঁৰ ছেকেণ্ড হেৰি হিচাপে উত্তৰাধিকাৰী হিচাপে তেখেতে যিখিনি কাম কৰিছে খুব ভাল কাম কৰিছে, আমিও চেষ্টা কৰিম তেখেততকৈ যেন আৰু ভাল কাম কৰিব পাৰোঁ তেখেতৰ আশীৰ্বাদ লৈ। বা আগৰো সন্মানীয় সভাপতিসকলকো মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিদৰে তেখেতসকলে শাৰীৰিক, মানসিক, আৰ্থিকভাৱে দলটোক সহায় কৰি আজি এই পৰিৱেশলৈ দলটো লৈ আহিলে, সেই হ'ল মোৰ পৰা সদায় শত সহস্ৰ প্ৰণাম থাকিব। আপুনি সভাপতি দায়িত্ব লোৱাৰ পিছতে আপুনি বিধায়কো হয়, এতিয়া সভাপতি মানে কি গোটেইখন আপুনি চাব লাগিব,
বহুত ঘূৰিব লাগিব বহুত কৰিবলগীয়া আছে আৰু এবাৰ আপোনালোকৰ ওপৰত সকলো ৰাইজে বহু আশাবাদী তাৰ লগতে বিধায়ক হিচাপে আপোনাৰ সমষ্টিৰ ৰাইজেও আপোনাৰ ওপৰত আশাবাদী একদম কেনেকৈ দুয়োটা মিলাব তাৰ উপৰি আকৌ এতিয়া পেণ্ডেমিকো হয় মই প্ৰথমে এজন বিধায়ক মোৰ সমষ্টিৰ প্ৰতি মোৰ অন্তৰ সদায় থাকিব ইমান ব্যস্ততাৰ মাজতো সমষ্টিবাসীক মই সময় দিব লাগিব হয়তো আগতে মই 100% দিছিলোঁ যদিও অন্তত 50% হ'লে মই সময় দিবই লাগিব কাৰণ 50% মই সংগঠনৰ কামত থাকিব লাগিব কাৰণ গোটেই অসমখনৰ দায়িত্ব আছে মন্ত্ৰী হ'লেও এটা বিভাগৰে মন্ত্ৰী হোৱা যায় বা দুটা বিভাগৰ গোটেই অসম যদিও কিছু কিছু ক্ষেত্ৰত ৰিলাক্সেশ্যনো পোৱা যায় কিন্তু সংগঠন কেতিয়াও ৰিলাক্সেশ্যন নাথাকে ইয়াত কোনো হলিডেৰ কথা নাই আমাৰ ইয়াত কোনো বন্ধ লিষ্ট নাই সংগঠন সেইটোৱেই সেইকাৰণে আমাৰ কোনো জুৰিডিকশ্যন কেন্দ্ৰ অসম ৰাজ্যখনত আমি সকলো স্থানত যি আমাৰ 32,000 বা 35,000 বুথ আছে প্ৰতিটো বুথ স্তৰৰ কাৰ্যকৰ্তাৰ লগত আমি সম্পৰ্ক ৰাখিব লাগিব প্ৰতিটো মণ্ডল 300+ মণ্ডল প্ৰতিখন জিলাৰ লগত সংগঠন জিলাৰ লগত সম্পৰ্ক ৰাখিব লাগিব আৰু বিভিন্ন সময়ত বিভিন্ন ধৰণৰ নিৰ্বাচন পৌৰসভা আহি আছে গুৱাহাটী মেয়ৰৰ বা গুৱাহাটী কৰ্পৰেশ্যন যিটো আছে আমাৰ মিউনিচিপেল কৰ্পৰেশ্যন নিৰ্বাচন আহি আছে বিধানসভাৰ উপ নিৰ্বাচন আহি আছে 2024ত লোকসভা নিৰ্বাচন আছে এই আটাইবিলাকৰ কাৰণে প্ৰতিটো মুহূৰ্ততে আমি সজাগ সচেতন হৈ পাৰ্টিটোক একত্ৰিত কৰি যি যুঁজ দিয়াৰ পৰিৱেশ এই পৰিৱেশ আমি ৰচনা কৰি ৰাখিব লাগিব আৰু মোৰ দৃঢ় বিশ্বাস আছে মই আপোনাক আজিয়ে ক'লোঁ এই আটাইবিলাক নিৰ্বাচন ভাৰতীয় জনতা পাৰ্টীৰ মিত্ৰগোষ্ঠীৰ বৃহৎ জয়লাভ হ'ব আমি সেইটোৱে বিচাৰোঁ আমি বিভিন্ন সময়ত বা বাতৰিত দেখিছিলোঁ আপুনি পথাৰতো নামে মাটিয়ে বালিয়ে কাম কৰা এজন ব্যক্তি কিন্তু এতিয়া মোৰ প্ৰশ্নটো হৈছে এইবাৰ ক'ভিডৰ সময়ত যেনেকৈ ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন সমস্যা হৈছে তেনে উঠি অহা যিটো যুৱচাম তেওঁলোকৰ চাকৰি হেৰুৱাইছে তেওঁলোকে নিবনুৱা সমস্যাৰ আকৌ বৃদ্ধি হৈছে কৰ্মবিহীন এইবাৰ আপোনালোকে কি এনেকুৱা কৰিব যাতে তেওঁলোকৰ যাতে আত্মবিশ্বাসটো ভাঙি নাযায় যিবিলাক ইণ্ডাষ্ট্ৰি আছিল ঔদ্যোগিক ক্ষেত্ৰখনত যেতিয়া লকডাউন হয় বহুত বন্ধ হৈ যায় কাম কাজ সেই ক্ষেত্ৰত বহুতে আমাৰ কৰ্ম হেৰুৱাইছে মই আশা কৰিম মই প্ৰথমে কৈছোঁ সেইকাৰণে আপোনাক যে পুনৰ সুন্দৰ পৰিৱেশ ঘূৰি আহক ক'ভিড পিষ্ট পৰিৱেশ আঁতৰি যাওক এক সুন্দৰ সমাজ পাওঁ যিখন সমাজত আমি সামগ্ৰিক উন্নয়নৰ কথা কৰিম অকল এমপ্লয়মেণ্টেই নহয় উৎপাদনোমুখী কৰিব লাগিব আজি উৎপাদনটো আমাৰ ব্যাঘাত ঘটিছে মই আশা কৰোঁ আকৌ সুন্দৰ পৰিৱেশ আহিব যি পৰিৱেশ ৰচনা হ'লে আমাৰ আটাইবিলাকৰ যিখিনি কাম আছে হয় বহুতো ৰাইজে কৰ্মহাৰা হৈ গৈছে কৰ্মবিমুখ হৈ গ'ল এই পুনৰ যেতিয়া আমাৰ একো নৰ্মেল পৰিৱেশ ৰচনা হ'ব সাধাৰণ জীৱন যাপন আমি যাপন কৰিব পাৰিম নিশ্চিতভাৱে তেওঁলোক আকৌ উভতি যাব পাৰিব নিজ নিজ কৰ্মস্থান আৰু বহু মহিলাই এইবাৰ আমি দেখিছোঁ যে বা শিশুসকলে যিখিনি আপোনালোকে এইবাৰ স্কীম কিছুমান লৈছে পিতৃ মাতৃ হাৰা ল'ৰা ছোৱালীখিনিৰ কাৰণে আজি কিছুদিন আগতে যিসকলৰ ক'ভিডত স্বামী মৃত্যু হৈছে সেই বিধৱা মহিলাসকলৰ কাৰণে এনেধৰণৰ বহু আঁচনি আপোনালোকে হাতত লৈছে গতিকে আৰ্থিকভাৱে তেওঁলোকে যাতে উঠিব পাৰে তেওঁলোকৰ আজি যিটো অৱস্থা মাননীয় মুখ্যমন্ত্ৰী মহোদয় মাতৃহাৰা পিতৃহাৰা শিশুবিলাকৰ কাৰণে আঁচনি লৈছে তাৰপৰা মাননীয় মুখ্যমন্ত্ৰী মহোদয় ধন্যবাদ হয় সঁচাই ক'ভিড পেণ্ডেমিকত বহুত পৰিয়ালৰ এনেকুৱা হ'ল বাচ্চাটো যি আছে মাক দেউতাক গুচি গ'ল অনাথ হৈ গ'ল সেইবিলাকো আমি চাব লাগিব আমাৰ সমাজে আমাৰ মানৱীয়তাৰ কথা আছে আমি মানৱৰ জয়গান গাব লাগিব মানৱতাৰ জয়গান গাব লাগিব আৰু সেই ক্ষেত্ৰত চৰকাৰে যি ধৰণে ব্যৱস্থা ল'বলৈ ব্যৱস্থা ইতিমধ্যে আৰম্ভ কৰিছে দ্বিতীয় কথা কৈছে যে বহুত গুচি গ'ল বা যিসকলক ক'ভিডত তেনেকুৱা পৰিৱেশত তেওঁলোক ফিনেন্সিয়েল এচিষ্টেণ্ট দিয়াৰ ব্যৱস্থা কৰিছে আপুনি নিশ্চয় বোলো তাৰবাবে মই মাননীয় মুখ্যমন্ত্ৰীমূলক ধন্যবাদ দিছোঁ এইবাৰ এটা কথা বহুত চৰ্চা চলিছিলে যে এইবাৰ উজনিতকৈ নামনিত নেতাসকলক বেছি গুৰুত্ব দিয়া হৈছিলে কি ক'ব নাই নাই ভাৰতীয় জনতা পাৰ্টি উজনি নামনি নাই বাইদেউ মই আপোনাক ক্লিয়াৰ কৰি দিলোঁ মাননীয় মুখ্যমন্ত্ৰী প্ৰাক্তন মুখ্যমন্ত্ৰীটো ডিব্ৰুগড়ৰে আছিলে জন্মসূত্ৰে তেখেতে যদিও মাজুলী সমষ্টিৰ পৰা আছিলে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাডঙীয়া জালুকবাৰী সমষ্টি এইবিলাক কথা নাই আমাৰ এইটো ৰাইজৰ প্ৰশ্ন এইটো ৰাইজৰ কথা ৰাইজেতো বহুত ধৰণৰ কথা ক'ব কিন্তু আমাৰতো দলত কোনো এতিয়া বিভেদ নাই না উজনি নামনি আমি ভাৰতীয় জনতা পাৰ্টি সমগ্ৰ অসমখনৰ কথা কওঁ সমগ্ৰ দেশৰ কথা চিন্তা চৰ্চা হয় ইয়াত আৰু আমি একদম এই ৰিজনেল ফৰ্চ নহয়তো আমি সেইবিলাক আঞ্চলিকতা বা দেখি বিৰোধ কথা কয় ৰাষ্ট্ৰীয় দলত এইবিলাক উজনি নামনি এইবিলাক শব্দ নাহে সকলো সমান সকলো সমান কাৰণ আমাৰ প্ৰভাৰী আহে বাহিৰৰ পৰা আহিব লাগে বেলেগ এখন প্ৰদেশৰ পৰা নিজৰ প্ৰদেশত থাকিব নোৱাৰে কাৰণ আমি ৰাষ্ট্ৰীয়
আমাৰ ইয়াৰ পৰা বেলেগ বেলেগ প্ৰদেশত প্ৰপাৰী আছে আমাৰ দিল্লী শইকীয়া ডাঙৰীয়া ঝাৰখণ্ডৰ প্ৰপাৰী আমাৰ অৰুণাচলৰ প্ৰপাৰী তাৰ আগতো কেইবাজনো ব্যক্তি আমাৰ বিভিন্ন ষ্টেটত প্ৰপাৰী আছিল ঠিক তেনেকুৱা আমাৰ ইয়াত তেনেকুৱা নচলে ভাৰতীয় জনতা পাৰ্টীৰ যেতিয়া নিৰ্বাচন হয় সমগ্ৰ দেশৰ কাৰ্যকৰ্তা জঁপিয়াই পৰে আমি সেইধৰণে আগবাঢ়ি যাওঁ ইয়াত এই উজনি নামনি যোৰহাট শিৱসাগৰ কামৰূপ দৰং তেনেকুৱা ধৰণৰ এইবিলাক ডেফিনেশ্যন নাছিলে আর এস এসক লো পেলায় একটা প্রশ্ন সুদিব বিচার আপনার আর এস এস একটা সুন্দর সম্পর্ক বহু অভিজ্ঞতা আছে কি কব বিচার রাষ্ট্রীয় স্বয়ংসেবক সংঘ একটা মেনমেকিং ইনস্টিটিউশন সমাজ নির্মাণ ব্যক্তি নির্মাণের কারণে সংঘই কাম করে সরু সরু টলিত তেখেতসকলে লার্জ স্কেলত কাম নকরে সরু সরু টলিত কাম করে আর মানুষ কেন এইখান সমাজত চলিব লাগে সংস্কারমুখী হয়ে কৃষ্টি সংস্কৃতি সভ্যতা সংস্কৃতি কিদরে জিয়াই রাখব লাগে আমার আচার ব্যবহার কেনকা হব লাগে মাতৃপিতৃক আমি দেবতা তুল্য করব লাগে গুরু আসনত বহাব লাগে শিক্ষাগুরুক সন্মান দিব লাগে দীক্ষাগুরুক সন্মান দিব লাগে এইখিনি কথা আমাক সংঘয় শিকায় সংঘয় কোনো ধর্মের বিদ্বেষ নাই সংঘয় কোনো মানে যে ধরনের তাত হেই নচলে সংঘয় সদায় সংস্কারমুখী কাম এখন সুন্দর সংস্কারিত সমাজ বিচারে আর এজন ব্যক্তি নির্মাণ বিচারে এখন সমাজ নির্মাণ বিচারে সোশ্যাল ইঞ্জিনিয়ারিং ইনস্টিটিউট মেন মেকিং ইনস্টিটিউশন বলে কয় বহুতে নাজানে নাজানি কেনে তরল বক্তব্য কিছু আগবায় হয়তো তেহেতকালে স্টাডি করে ললে সংঘর যখন প্রচারক তেহেতকালে জীবন ইতিহাস চালে তাত থাকা পদাধিকার সকলের কথা সন্মানের পদাধিকার সকল যা আছে সেইবিলাকৰ কথা যদি চাই তেওঁলোকৰ জীবন গাথা যদি চাই তেতিয়া গম পাব সংঘ কি বস্তু বাহিরের পর মানুষ বিভিন্ন ধরনের মন্তব্য দিব যে ঘর একটা বাহিরের পর সোমাই বাহিরত থাকি আর ভিতর থাকি বিভিন্ন হেরি হবেন আপনি এই রুমটোত সোমার পিছত ইয়ার গোটেই হিস্ট্রিটা গম পাই গেল বাহিরত সোমালে না জানিব এই ঘর বলি যে সংঘ বহুতে বেলেগ বলে ভাবে সেইখানে যিকোনো ধরনের মন্তব্য কিন্তু মই ভাবো তেনেকে মন্তব্য নিদি অকমান স্টাডি করে চাব লাগে তারপর মন্তব্য দিলে আমি সুখী হম বহুতে কয় আপনি বহু কম কথা পাতে মতো বহুত রাজনীতি কথাই সুদিলো আপনি বহু ধুনিয়াকে কৈছে কিন্তু তথাপি আপনি আসলতে কথা অকান কম পাতে নেকি মই কম কথা কওঁ মই টু দা পইণ্ট কওঁ বেছি মানে ইলাবৰেট কৰি কথা নকওঁ ব্যাখ্যামূলক নহয় মোৰ শ্বৰ্ট নোট অবজেক্টিভ টাইপ মই হয় যদি হয় নহয় যদি মই ঘূৰাই পকাই ক'ব অলপ টান পাওঁ যিটো সঁচা আছে সঁচা কম মিছা কম ভালক ভাল বুলি কম বেয়াক বেয়া বুলি কম বা বহুত মানুহে ভাল কথাটো এনেকৈ লৈ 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 গৈ বুলিয়ে ভাল কয় মই ডাইৰেক্ট কওঁ যে তেওঁ ভাল কাম কৰিছে তেওঁ পুৰস্কাৰ পাব লাগে বা তেওঁ যোগ্য ব্যক্তি হয় মোৰ কথাবিলাক তেনেকুৱা মই বহুত মানে ব্যাখ্যামূলকত নাযাওঁ আমাক বহুতে কৈছে গতিকে মোৰ মনত আহিছে সুধিছোঁ নাই ধন্যবাদ আপোনাক মই সঁচাই মই বেছি এক্সপ্লেনেশ্যন নাযাওঁ মই টু দি পইণ্ট কওঁ ভাল লাগিলে আপোনাৰ প্ৰত্যেকটো কথাই খুব সুন্দৰ তাৰ মাজতে আহিব লগা দিনৰ পৰিকল্পনাও আপুনি আমাৰ দৰ্শকসকলক ক'লে কিন্তু তথাপি এগৰাকী মহিলা হিচাপে নহয় এইবাৰ দেখিছোঁ প্ৰত্যেকজন ব্যক্তিয়ে বিজেপিৰ প্ৰতি সাংঘাতিক আকৰ্ষিত হৈছে মহিলাসকলেও আকৰ্ষিত হৈছে আহিব লগা দিনত আপুনি কি ক'ব বিচাৰে প্ৰত্যেকগৰাকী যিসকলে ৰাজনীতিৰ লগত জড়িত হ'ব বিচাৰে আমাৰ ইয়াত কোনো জেণ্ডাৰ চেনচিটেশ্যন বা জেণ্ডাৰ ইছ্যু কথা নাই মহিলা পুৰুষ সমান এতিয়া সমাজখনত মহিলা আজি বাইদেউসকল ইমান আগবাঢ়ি গৈছে আজি ফ্লাইটৰ পাইলট হৈছে আজি শাসনৰ দায়িত্ব লৈছে আমাৰ প্ৰথমগৰাকী বিত্তমন্ত্ৰী অসমত হৈছে ইমান ধুনীয়া কথা কওক যে বাইদেউসকল আগবাঢ়ি আহক ইয়াত কোনো পুৰুষ মহিলাৰ কথা নাই সকলোৱে দেশ চলাব পাৰে সকলোৱে ৰাজ্য চলাব পাৰে সেই মানসিকতা আমি গঢ় দিব লাগে আৰু মাননীয় মুখ্যমন্ত্ৰী মহোদয় মই এই চেগতে ধন্যবাদ দিছোঁ হয়তো এইবাৰ পোনপ্ৰথমৰ কাৰণে এগৰাকী বাইদেৱে বিধানসভাত বাজেট মানে উত্থাপন কৰিব এইটো অসমৰ কাৰণে এটা খুব বিশেষকৈ আমাৰ বাইদেউসকলৰ কাৰণে গৌৰৱৰ কথা বহুত গৌৰৱৰ কথা আৰু এইটো মানে ইনস্পাইৰেশ্যনৰ কথা সেইকাৰণে মই বাইদেউসকলক আহ্বান জনাওঁ আপোনালোকে ভাৰতীয় জনতা পাৰ্টীৰ দলত আহি এই দলৰ আইডিয়লজি শিকি এই দলৰ হৈ কাম কৰি যাওক এই দলত আপোনালোকক সদায় মান সন্মান স্বাভিমান আমি জীয়াই ৰখাৰ কাৰণে চেষ্টা চলাই যাওঁ তেওঁলোকৰ হৈ মই ধন্যবাদ জনাইছোঁ এই কথা দিলে শেষৰটো প্ৰশ্ন আহিব লগা দিনত কৰিব লগা বহুত আছে চেলেঞ্জো বহুত আছে আপোনাৰ মতে তিনিটা এনেকুৱা চেলেঞ্জ কওক যিটো সঁচাকৈ এইটো কাম কৰি যদি সঁচাকৈ সফল হয় তেতিয়াহে আপুনিও ভাবিব যে সঁচাই মই এটা মোৰ সময়খিনি ভাল কাম কৰিছোঁ আমি দলটোক সংস্কাৰমুখী কৰিব বিচাৰোঁ এক নম্বৰ আমি সংস্কাৰিত ব্যক্তি হিচাপে পৰিণত হ'ব বিচাৰোঁ আমাৰ কাম কাজ যেন ৰাইজে অনুধাৱন কৰে আমাক দেখা পায় যেন ৰাইজে আমাক অনুসৰণ কৰে সেই লাইনত মই আমাৰ 42 লাখ কাৰ্যকৰ্তাক আগবাঢ়ি যোৱাৰ কাৰণে মই ইমান চিনচিয়াৰ ৰিকুৱেষ্ট কৰিম মোৰ তৰফৰ পৰা যে আমাৰ
ভারতীয় জনতা পার্টির পার্টির ডিফারেন্স কত এইটু আমি দেখাই দিব যে আমার আচার ব্যবহার আমি আমার চলন ফুরন আমার ক্রিয়াকলাপ আটাইবিলাক কাম আমি সুন্দরভাবে রাইজর মাজত লৈ যাব লাগিব। দ্বিতীয় কথা হল আমার দলটো আজি বটবৃক্ষত পরিণত হয়েছে। এই আটাইখিনি সন্মানৰ সদস্যক জ্যেষ্ঠ কনিষ্ঠক একাকাৰ কৰি সকলো লগত থাকি সকলোকে একত্রিত করে কিদরে দলটক আর অধিক শক্তালী শক্তিশালীর উপর আমি আত্মপ্রকাশ করবো আর প্রতিটি বিধানসভা নির্বাচনে হোক বা যিকোনো ধরনের নির্বাচনে হোক আমি এই মহাশক্তিরে যুঁজ দি আমার দলের বিজয় ধ্বজা আমি উড়াই রাখব এইটা মোট চ্যালেঞ্জ। আমি আশা করছো আপনি যেটু চ্যালেঞ্জ লৈছে সচাকে সেটু খুব টাফ আর সেটু আপনি খুব সফল হব বলে আমার ফলের আমার দৃঢ় বিশ্বাস। এইখানে সময় দিলে আর মানে পুনের কোথাও আপনি ঠিকই কৈছে আপনি দুটা পয়েন্ট আনসার দিয়ে আর আজি সেকারণে মানে ভাবো যে আমার অসমবাসী রাইজে আপনার সকলখিনি কথা ভাল পাব এইখানে সময় দিছে তার কারণে আপনার বহু বহু ধন্যবাদ।